নমস্কাৰ। আজি ৱাটাৰ চাইকেল অৰ্থাৎ জলচক্ৰৰ এটা 3D মডেল বনাব লৈছোঁ। তাৰ কাৰণে মই এখন থাৰ্মকল ছিট লৈছোঁ আৰু এই ছিটখনত নদীৰ আকৃতি এটা আঁকি লৈছোঁ। লৈ এয়া আমাৰ যে পেপাৰ কাটাৰ থাকে নহয়, পেপাৰ কাটাৰেৰে এই বস্তুখিনি মই কাটি লৈছোঁ। আৰু ইয়াত মই থাৰ্মকল ছিটখন অকণমান মোটাকৈ লৈছোঁ। আপোনালোকক চাইজবিলাক কিমান চাইজ লৈছোঁ, কি লৈছোঁ গোটেইখন মই দেখাই দিছোঁ। ইয়াতে লিখি থৈ দিছোঁ। 1 ইঞ্চি মোটা লৈছোঁ। অকণমান মোটা ল'লে কি হয়, বহুতখিনি বস্তু ডিছপ্লে কৰাত সুবিধা হয়। আৰু টোটেল চাইজটো হ'ল এইটো 49 চেণ্টিমিটাৰ বাই 39 চেণ্টিমিটাৰ বাই 1 ইঞ্চ। অ'কে, ইমানখিনি লৈছোঁ। ইয়াতে নদীৰ নিচিনা লাইন যিটো, এইটো স্কেটছ পেনেৰে আঁকি ল'লে দেখা পোৱাত সুবিধা হয়। সেইটো কাৰণে কৈছোঁ স্কেটছ পেনেৰে আঁকি লৈ পিনে এইটো কাটি ল'ব। কাটোতে প্ৰথমতে ওপৰৰ ফালে অকণমান ঠাই আমি এৰি লৈছোঁ। এইখিনি পিছত আমাৰ প্ৰয়োজন হ'ব। ঠিক আছে, এনেকৈ কাটি ল'ব। কাটোতে অকণমান আমাৰ লাগে সময়, লাগিলেও অকণমান কেয়াৰফুলি ধুনীয়াকৈ কাটিব পাৰি। পেপাৰ কাটাৰ ব্যৱহাৰ কৰিব আৰু পেপাৰ কাটাৰখন শ্বাৰ্প হ'ব লাগে। শ্বাৰ্প হ'লে সুবিধা হয়। বেছি মানে নতুন বা চোকা পেপাৰ কাটাৰ লাগে, তেনেকুৱা হ'লে সুবিধা হয়। গতিকে আমি এইখিনি এনেকৈ কাটি ল'লোঁ পেপাৰ কাটাৰেৰে। আৰু লৈ পিনে এতিয়া এই নদীৰ আকৃতিটো আমাৰ হৈ গ'ল। ঠিক আছে, এতিয়া আমি ইয়াতে একে সমান জোখৰ, তাতকৈ অকণমান ডাঙৰ জোখত লৈছোঁ দেই। এই মানে থাৰ্মকলখন যিমান জোখত আছিল তাতকৈ অকণমান ডাঙৰ জোখত মানে মোটা কাৰ্ডবৰ্ড এটা লৈছোঁ। কাৰ্ডবৰ্ড মানে কি, ইউজ কৰিব পাৰে, যিকোনো হাৰ্ডবৰ্ডো ইউজ কৰিব পাৰে। মই এয়া কাৰ্টুনৰ কাগজটো বেছি ভাল নিচিনা পালোঁ, সেইকাৰণে এয়াই লৈ আনিলোঁ। গতিকে এইটো বেছি মোটা অকণমান, গতিকে এইটো লৈ আনিছোঁ। আনি ইয়াত আমি এতিয়া চাৰিওফালে জোখটো মই দেখুৱাই দিছোঁ। ইয়াতে চাই লওক, চাৰিওফালে অকণ ঠাই বাকী ৰ'ব, তাৰমানে তেনেকুৱা ধৰণে। এইখন ইয়াতে এনেকৈ বহাই লৈ যদি চাই তেতিয়া গম পাব। মই একেবাৰে যিমান পাৰি মাইনুটলি মানে ডিটেইলছত দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক, যাতে কেতিয়াবা প্ৰয়োজন হ'লে বনাবৰ কাৰণে খুবেই সহজ হয়। মোৰ আচলতে এইবিলাক বনোৱাত অকণমান ইণ্টাৰেষ্ট আছে, সেইকাৰণে মই বনাওঁ প্ৰয়োজন হ'লে। গতিকে এয়া ছাইডত দেখিছে নহয়, অকণ ঠাই আছে। গতিকে এনেকৈ অকণমান ঠাই মানে ৰাখি থৈ দিব। প্ৰজেক্টটো বনাওঁতে পিছত কেতিয়াবা হঠাৎ কিবা দৰকাৰ হ'লে এনেকৈ লগাব পাৰি বা হাতেৰে উঠাওঁতে সুবিধাও হয় আমাৰ। সেইটো কাৰণে অকণমান ঠাই ৰাখি অকণমান ডাঙৰ চাইজত আমি কাৰ্ডবৰ্ডখন কাটি লৈছোঁ। ঠিক আছে, এতিয়া ফ্ৰেণ্ডছ, আমি থাৰ্মকলখন পুনৰ লৈছোঁ আৰু ইয়াৰে যে নদীৰ ওপৰৰ ফালটো যিটো আছে, নদীৰ আউটলাইনটোৰ ওপৰৰ ফালটো আমি চোকা পেপাৰ কাটাৰ এখনেৰে মানে কাটি ল'ম আৰু অকণমান এঢলীয়া নিচিনা কৰি ল'ম। কাৰণ ইমান থিয় কৰাটো আৰু নদীৰ নাথাকে, অকণমান হ'লেও এঢলীয়া থাকে। সেইটো কাৰণে আমি এনেকৈ কাটি ল'ম। মাত্ৰ এটা কথা মন কৰিব যে আমাৰ পেপাৰ কাটাৰখন ভাল শ্বাৰ্প অৰ্থাৎ চোকা হ'ব লাগে। নতুন হ'লে ভাল হয়। ময়ো এখন নতুনকৈয়ে কিনি লৈছিলোঁ বাৰু। গতিকে এনেকুৱা ডাঙৰ পেপাৰ কাটাৰ হ'লে কাটোতে সুবিধা হয় বহুতখিনি, তেনেকুৱা। আৰু ফ্ৰেণ্ডছ, আমাৰ বহুতৰে বহুত কাম কৰি ভাল লাগে। আমি যদি খুব ভাল ধৰণে ৰন্ধা বঢ়া কৰোঁ, তাৰ মানে এইটো নহয় যে আমি বাকী কাম কৰিব নাজানো, তেনেকুৱা ধৰণৰ। গতিকে আমাৰ হবিজ বহুত কিবা কিবি থাকিব পাৰে। আপোনালোকৰ কি কি হবি আছে, কি কি কাম কৰি ভাল পায়, বা আজৰি সময়ত কি কাম কৰি কটায়, সেই গোটেইখিনি মোক লিখিব কমেণ্টত। মই পঢ়িবলৈ বহুত ভাল পাম। আৰু ময়ো তেনেকুৱাকৈ এই কামবিলাক কৰি মই ভাল পাওঁ, সেইকাৰণে কৰোঁ। আৰু ইয়াৰ বাহিৰেও আৰু আছে বহুতখিনি ভাল লগা কাম, যেনে বাকী আৰু এটা মোৰ চেনেল আছে ব্লেছ টু ব্লুম নামৰ। সেইটো চেনেলতো ল'ৰা ছোৱালীৰ পঢ়া শুনা বা আচাৰ ব্যৱহাৰৰ ক্ষেত্ৰত দেখা দিয়া বিভিন্ন সমস্যা, বাধাগ্ৰস্ততাৰ বিভিন্নবিলাক বিষয়, যেনে দৃষ্টি বাধাগ্ৰস্ততা, শ্ৰৱণ বাধাগ্ৰস্ততা আদি, জেনেৰেশ্যন গেপ, এনেকুৱা বহুত বিষয়ৰ ওপৰত মই ভিডিঅ' বনাই সেইটো চেনেলত আপলোড কৰি থৈছোঁ। আপোনালোকে গৈ চাব পাৰে। কাৰণ মই এগৰাকী চাৰ্টিফাইড স্পেচিয়েল এডুকেটৰ আৰু কাউন্সেলৰ। সেইটো কাৰণে যে মই বাকী কাম একো কৰিব নাজানিম বা কৰিব নোৱাৰোঁ, তেনেকুৱা একো কথা নাই। গতিকে এই পাৰ্টিকুলাৰ চেনেলটো, যিটো চেনেলত আপোনালোকে এতিয়া এয়া প্ৰজেক্টৰ ভিডিঅ'টো চাই আছে, জলচক্ৰটো চাই আছে, এয়া চেনেলটোত মই নিজৰ হবিখিনি, মানে নিজৰ কেৰিয়াৰৰ বাহিৰে যিখিনি মোৰ হবি, যিখিনি মোৰ ভাল লগা কাম, সেইখিনি মই ইয়াতে হাইলাইট কৰিব চেষ্টা কৰিছোঁ। গতিকে আশা কৰোঁ আপোনালোকে মোৰ এই প্ৰচেষ্টাটোক আদৰি ল'ব। গতিকে সেইটো কাৰণে এইখিনি মই এনেকৈ দেখাইছোঁ। আমি বহুত মানে সুবিধা হ'ব, বহুত সহজকৈ বনাইছোঁ। আৰু যিমান পাৰি ভাল ধৰণে কথাখিনি মই ডেছক্ৰাইব কৰিব, মানে বৰ্ণনা কৰিব চেষ্টা কৰিছোঁ। এতিয়া ফ্ৰেণ্ডছ চাওক, আমি যে নদীখনৰ পৰা কাটি ল'লোঁ এক্সট্ৰাখিনি, সেইখিনিত আমি এনেকৈ ত্ৰিভুজৰ নিচিনাকৈ কিছুমান নক্সা বনাম। একেবাৰে শ্বাৰ্প ত্ৰিভুজ নহয় আৰু, কিন্তু অকণমান বেকা বেকি টাইপৰ ত্ৰিভুজ। অনুমান কৰিব পাৰিছে চাগে আমি পাহাৰ পৰ্বতৰ আকৃতি দিবলৈ গৈ আছোঁ। গতিকে সেইটো কাৰণে এইখিনিও মই স্কেটছ পেনেৰে আঁকিছোঁ। মানে কালাৰটো অলপমান বেছি ব্ৰাইট হ'লে দেখা পোৱাত বা কটাত সুবিধা হয়, সেইটো কাৰণে।
মানে আপোনালোকক দেখুৱাত সুবিধা হ'ব। মইতো দেখা পামেই বাৰু ওচৰতে ৰাখিলে, কিন্তু আপোনালোকে দেখোঁতেও সুবিধা হ'ব, একেবাৰে ক্লিয়াৰলি দেখিব। সেইটো কাৰণে মই এনেকৈ স্কেচ পেনেই ব্যৱহাৰ কৰিলোঁ। আৰু এনেকৈ খুব কেয়াৰফুলি যদি আপুনি এনেকৈ উলিয়াই দিয়ে নহয়, এইটো ধুনীয়াকৈ ট্ৰায়েংগল হৈ মানে ত্ৰিভুজৰ নিচিনাকৈ ওলাই আহিব। এয়া চাওক, দেখিলে নহয়? এনেকুৱাকৈ আমি কেইবাটাও এনেকৈ কাটি ল'ম। বহুত বেছিও নালাগে বাৰু, মই যিমানখিনি আকৃতিত বনাইছোঁ সেইখিনি আকৃতিত হ'লে, সিমানটো শেপত যদি আমি জলচক্ৰটো বনাওঁ নহয়, 3টা বা 4টা পাহাৰৰ আকৃতি হ'লে হৈ যায়। গতিকে মই তেনেকুৱাকৈ 4টামান ইয়াতে বনাই লৈছোঁ। চাওক, এতিয়া এই ত্ৰিভুজকেইটা আমি যিফালে যেনেকৈ থিয় কৰি ৰাখিম বুলি ভাবিছোঁ পাহাৰৰ আকৃতিত, আৰু তাত আমি ওপৰৰ 2টা ফাল অকণমান এনেকৈ ওখৰা মুখৰাকৈ কাটি ল'ম পেপাৰ কাটাৰ দি। ঠিক আছে, তেতিয়া একেবাৰে প্ৰপাৰ মানে পাহাৰ নিচিনা লাগিব। সেইটো কাৰণে এই বস্তুখিনি আমি এনেকৈ কাটি ল'লোঁ। এয়া 4টাই মই বনাইছোঁ, গতিকে এইখিনি এনেকৈ কাটি লৈছোঁ এতিয়া। ঠিক আছে, চাওক খুব ধুনীয়া দেখা হয়। সেইটো কাৰণে এতিয়া আমি লাষ্টত এয়া যে আমাৰ থাৰ্মকলখন, এইখন পুনৰ লৈছোঁ, আৰু তলত যিখন হাৰ্ডবোৰ্ড আছিলে, হাৰ্ডবোৰ্ডখনত আমি কাগজ আঠা লগাই লৈছোঁ দেই। বগা কাগজেই ল'ব, বগা কাগজ আঠা লগাই ল'ব, কাৰণ ইয়াৰ পিছত অকণমান পেইণ্টৰ কাম আছে, মানে কালাৰৰ কাম আছে। আৰু সেইটো কাৰণে আমি প্ৰথমতে ইয়াত সেইকাৰণে বগা কাগজ লৈছোঁ, বিকজ বগা বেকগ্ৰাউণ্ড হ'লে, হোৱাইট বেকগ্ৰাউণ্ড হ'লে কি হয়, খুব ধুনীয়াকৈ কালাৰখিনি ডিছপ্লে হৈ যায়। অ'কে, আৰু এতিয়া আমি ইয়াতে মানে এই যিখন কাৰ্ডবৰ্ড, তাৰ ওপৰত আমি এয়া নদীৰ কাটি লোৱা শ্বেপটো, অৰ্থাৎ থাৰ্মকলখন আমি আঠা লগাই দিম। ঠিক আছে, গতিকে এতিয়া ইয়াতে আমি আঠা লগাব গৈ আছোঁ। আৰু চাব, এনেকুৱা যেতিয়া ব্ৰড ছাৰ্ফেচত আঠা লগাব বা বেছি ডাঠ বস্তু যেতিয়া আঠা লগাব লগা হয়, তেতিয়া ফেভিকলৰ এয়া যিটো ডাঙৰ টেমাটো মোৰ হাতত দেখিছে নহয়, এয়া টেমাৰ ফেভিকলটো ব্যৱহাৰ কৰিব। জেনেৰেলি মই এইটো খুব ভাল পাইছোঁ ব্যৱহাৰ কৰি, বিকজ এইটো অকণমান মানে বেছি ডাঠ হয়। বেছি ডাঠ হ'লে নহয় খুব ভাল ধৰণে লাগি থাকে। আঠাখিনি লগোৱা হ'ল, এতিয়া খুব কেয়াৰফুলি আমি এইখন লুটিয়াই ল'ম থাৰ্মকলখন, আৰু হাৰ্ডবোৰ্ডখনৰ ওপৰত আঠা লগাই দিম। আঠা লগাওঁতে অকণমান কেয়াৰফুল হ'ব যে ছাইডত যে আমি অকণ ঠাই ৰাখিম বুলি কৈছিলোঁ প্ৰথমতে, ঠিক তেনেকুৱাকৈ সেইখিনি ঠাই ৰাখিহে আঠা লগাব। আৰু অকণমান মন কৰিব যে হাতেৰে অকণমান প্ৰেছ কৰি দিব, এনেকৈ মই যেনেকৈ কৰিছোঁ। এনেকৈ প্ৰেছ কৰি যেতিয়া দিব, হেঁচি যেতিয়া দিব, তেতিয়া আঠাটো খুব ধুনীয়াকৈ লাগি থাকিব। ফ্ৰেছ থাৰ্মকলখন ধুনীয়াকৈ শুকাইছে। এতিয়া আমি ইয়াত অকণমান কালাৰ ব্যৱহাৰ কৰিম। ইয়াত দেখিছে মই নৰ্মেল পোষ্টাৰ কালাৰ ব্যৱহাৰ কৰিছোঁ। ইয়াতে আমি এই যিটো থাৰ্মকলৰ ওপৰ ফালটো নহয়, আপাৰ ছাৰ্ফেচ, ইয়াতে আমি গ্ৰীণ কালাৰ ব্যৱহাৰ কৰিম। ঠিক আছে, আৰু গ্ৰীণ কালাৰত মই নৰ্মেল যিটো আমাৰ পোষ্টাৰ গ্ৰীণ আছে সেইটো, আৰু ডাৰ্ক গ্ৰীণ, এই 2টা কালাৰেই মিক্স কৰি ব্যৱহাৰ কৰিম। মানে কি, এখন পেলেটত যে মিক্স কৰি ল'ব লাগিব তেনেকুৱা নহয়, যিহেতু বহুত বেছি ব্ৰড ছাৰ্ফেচ, গতিকে জাষ্ট এনেকৈ পথালিকৈ লগাই গ'লে হ'ল। মাজে মাজে এটা এটা পেটছ আমি ডাৰ্ক গ্ৰীণৰ লৈ পিনে, মানে ডাঠ সেউজীয়াৰ লৈ পিনে তাত মিক্স কৰি দিম। ঠিক আছে, বহুত বেছি পানী মিলাব নালাগে, কাৰণ শুকাওঁতে সময় লাগিব। গতিকে ব্ৰাছৰ আগত অকণ পানী লৈ মিক্স কৰি দিলে হ'ল। মই কেনেকৈ কৰিছোঁ চাওক। গতিকে ইয়াতে এটা কথা মন কৰিব যে পথালিকৈহে কালাৰটো কৰিব, দীঘলীয়াকৈ নকৰিব। দীঘলীয়াকৈ কৰিলে লাইনবিলাক মানে ইভিন নহ'ব আৰু চকুত পৰা হ'ব। সেইটো কাৰণে গতিকে আমাৰ এতিয়া এইখিনি হৈ গ'ল ছাৰ্ফেচখিনি। আৰু তাৰ বাহিৰে আমি এতিয়া নদীখনত কালাৰ কৰিব লাগিব। নদীৰ তলত আমি অলৰেডি বগা কাগজ লৈছোঁৱেই আঠা লগাই, সেইটো গমেই পাইছে। গতিকে ইয়াত আমি নৰ্মেল যিটো ব্লু, পোষ্টাৰ ব্লু, সেইটো আৰু প্ৰুচিয়ান ব্লু, অৰ্থাৎ ডাঠ নীলাটো আৰু নৰ্মেল নীলাটো, আকাশী নীলাটো, এই 2টা কালাৰেই ব্যৱহাৰ কৰিম। গতিকে ইয়াতে ব্যৱহাৰ কৰোঁতে মই অকণমান সৰু ব্ৰাছ ব্যৱহাৰ কৰিছোঁ। ঠিক আছে, গতিকে কৰি এনেকৈ নদীখন আমি কালাৰ কৰি ল'লোঁ। নদীৰ কালাৰ কৰোঁতেও পেটছবিলাক আপুনি পথালিকৈ দিব। তাৰপিছত আমি ব্ৰাউন কালাৰ লৈছোঁ, অৰ্থাৎ মুগা ৰং, মুগা পোষ্টাৰ কালাৰটো লৈ নদীৰ যে ছাইডৰ গৰাখিনি, থিয় গৰাখিনি, সেইখিনিত আমি কালাৰ কৰি দিছোঁ। কাৰণ মাটিৰ ৰং সাধাৰণতে মুগা হয় বুলি আমি পেইণ্টিং বা ড্ৰয়িং এইবিলাকত দেখুৱাওঁ। সেইটো কাৰণে ইয়াতে ব্ৰাউন কালাৰটো, অৰ্থাৎ মুগা ৰংটো কৰি দিলোঁ। এতিয়া আহিল আমাৰ পাহাৰকেইটা, যিকেইটা আমি কাটি থৈছিলোঁ পাহাৰ বনাবৰ কাৰণে, ট্ৰায়েংগলকেইটা, ত্ৰিভুজকেইটা, এইকেইটাত আমি মুগা ৰং লগাম। আৰু এইকেইটাত মুগা ৰং লগালে যিটো ফাল অকণমান কাটি উখৰা মুখৰা কৰি লৈছিলোঁ, সেইটো ফালতহে আমি লগাম। লগাওঁতে চাব, একেবাৰে যে ওপৰৰ টিপটো, ওপৰৰ কৰ্নাৰখিনি, সেইখিনিত আমি নলগাওঁ, সেইখিনি বগা এৰি দিম। আৰু বগা এৰি দিলেও এনেকৈ লাইন নিচিনাকৈ এৰি নিদিওঁ, আৰু অকণমান উখৰা মুখৰা নিচিনাকৈ আনইভিন কৰি বগাখিনি আমি এৰি দিম। এতিয়া আমি আগৰখনৰ নিচিনা একে জোখত আৰু এখন থাৰ্মকল কাটি ল'ম, আৰু তাত আমি কাগজ আঠা লগাই ল'ম। এইবাৰ মই ফেভিকলৰ টিউব ব্যৱহাৰ কৰিছোঁ। টিউব ব্যৱহাৰ কৰিলেও ইয়াতে থাকি যাব। গতিকে তেনেকৈ ব্যৱহাৰ কৰি মই লগাইছোঁ। লগাই এইখন ধুনীয়াকৈ, খুব ধুনীয়াকৈ আঠা লগাব। এই ছাইডবোৰতো ফেভিকল লগাব লাগিব, দেখিছে। এনেকুৱাকৈ লগাই খুব ধুনীয়াকৈ এইখন আঠা লগাই দিছোঁ, আৰু লগাবৰ কাৰণে থৈ দিছোঁ।
ফ্ৰেণ্ডছ আমাৰ এইখিনি খুব ধুনীয়াকৈ শুকাই গৈছে কালাৰবিলাক আৰু পাহাৰৰ কাৰণে যিখিনি কাটি ৰাখিছিলোঁ সেইখিনিও শুকাই গৈছে সেইকাৰণে সেইখিনি মই ফেভিকল দি ইয়াতে লগাই দিছোঁ আৰু ওপৰৰ পৰা আপোনালোকক দেখুৱালে গম পাব অকণমান অকা পিছাকৈ লগাব তেতিয়া একেবাৰে ৰিয়েল নিচিনা লাগে আৰু পাহাৰবিলাক মানে লানি নিচিঙাকৈ যেতিয়া আমি দেখা পাওঁ তেতিয়া ঠিক এনেকুৱাই দেখা পাওঁ গতিকে সেইটো কাৰণে এনেকৈ অকণমান অকা পিছাকৈ লগাব কাৰণ ইয়াৰে ওপৰত যদি আমি একেবাৰে চিধা লাইনত লগাব যাওঁ একেবাৰে মানে আপ এণ্ড ডাউন নিচিনা হ'ব আৰু সেইটো কাৰণে তেনেকৈ নাই কৰা এইখিনি এনেকৈ লগাই আমি থৈ দিলোঁ আৰু আমাৰ এইখিনি যে গ্ৰীণ কালাৰখিনি সেউজীয়া ৰংখিনি সেইখিনিও খুব ধুনীয়াকৈ মানে শুকাইছে গতিকে সেইকাৰণে তেতিয়াহে গোটেইখিনি কালাৰ শুকোৱাটো ধ্যান দিব মন দিব যাতে গোটেই কালাৰখিনি খুব ধুনীয়াকৈ শুকায় আপোনাৰ মুগা ৰং নীলা ৰং বা পাহাৰকেইটা গোটেইখিনি ৰং খুব ধুনীয়াকৈ শুকোৱাৰ পিছতহে পাহাৰকেইটা আঠা লগাব কাগজ আঠা লগোৱা থাৰ্মকলখন শুকাই গৈছে এতিয়া আমি ইয়াতে আকাশৰ ডিজাইনটো বনাম তাৰ কাৰণে আমি আকাশী নীলা ডাঠ নীলা বগা ৰং আৰু কলা ৰঙৰ ব্যৱহাৰ কৰিম মুঠতে গোটেই হেৰিখনত গতিকে তেনেকুৱাকৈ আমি লগাম চাই যাওক কেনেকুৱাকৈ পেটছকেইটা দিব লাগে এনেকৈ এইটো বগা ৰং এনেকুৱাকৈ পথালিকৈ আমি কৰিম গোটেইখিনি চিধা কৰি নকৰিব আৰু এইখিনিত আমি কলা ৰঙেৰে ডাৱৰখিনি দিম এনেকুৱাকৈ কৰি গোটেইখন আমি শুকাব দিছোঁ আৰু এতিয়া অকণমান ঘাঁহ বন কাটি ল'ম আৰু ঘাঁহ বনখিনিৰ কাৰণে মই অৰিগেমি পেপাৰ ব্যৱহাৰ কৰিছোঁ ডাঠ সেউজীয়া আৰু পাতল সেউজীয়া ৰং লৈছোঁ আৰু পাতল সেউজীয়াখিনি অকণমান দীঘলীয়াকৈ আৰু ডাঠ সেউজীয়াখিনি অকণমান চুটিকৈ কাটি লৈছোঁ ইয়াত ডিজাইনটো অকণমান বেলেগকৈ কৰিম বুলি ভাবিলোঁ আৰু সেইটো কাৰণে পাতল সেউজীয়াৰ ওপৰত ডাঠ সেউজীয়া ৰংখিনি আমি আঠা লগাই দিছোঁ এইখিনি এতিয়া এইখিনিও আমি শুকাব দিম আৰু ইতিমধ্যে এইখিনি কালাৰ শুকাই গৈছে গতিকে ইয়াতে এনেকৈ লাইন কৰি চিধা কৰি আমি পানীৰ টোপাল কিছুমান লগাম মানে এইটো চাইডত মানে বৰষুণ হৈ থকাটো আমি ডিছপ্লে কৰিম আৰু বাকীফালে আমি সূৰ্যটো লগাই দিছোঁ কাগজেৰে কাটি আৰু তাৰমানে সেইটো ফালে আমাৰ ৰ'দ আছে তেনেকুৱা ধৰণে জলচক্ৰত তেনেকুৱাই দেখুওৱা যায় আৰু ইয়াতে চাওক এইবিলাক মই পিছফালে এনেকৈ গুণা লগাই পিনে চেলো টেপ দি লগাইছোঁ এইবিলাক কাট আউট লৈছোঁ আচলতে এয়া এনেকৈ চেলো টেপ দি লগাই লৈছোঁ গুণাত তাৰমানে লগাই লৈ এইখিনি আমি উপত্যকা যিখিনি সেউজীয়া ঠাই আছে নহয় সেউজীয়া ৰংখিনি শুকাই গৈছে আমাৰ সেইখিনি আমাৰ উপত্যকা অৰ্থাৎ ভেলী আৰু তাৰ ওপৰত আমি এইখিনি বস্তু ডিজাইন কৰি লগাই দিম এই গছ বনবিলাক মই কাগজত আঁকি ৰং কৰি কাটি লৈছোঁ তেনেকৈ হ'লে অকণমান ল' কষ্ট হয় প্ৰজেক্টটো যিমানখিনি সম্ভৱ মই ল' কষ্ট মেটেৰিয়েল দি বনাবলৈ চেষ্টা কৰিছোঁ লগতে প্ৰজেক্টটো ধুনীয়া কৰিবও চেষ্টা কৰিছোঁ সেইটো কাৰণে খৰচটো অকণমান হৈছে বাৰু এয়া থাৰ্মকল ছিট বা ৱাটাৰ কালাৰ এইবিলাকত অকণমান খৰচ হৈছে সেইটো যিখিনি হৈছে আৰু কিন্তু বাকী যিমানখিনি পাৰি আৰু তেনেকুৱাকৈ চেষ্টা কৰিছোঁ যাতে এইটো চাই আমি বহুতে আইডিয়াও পাম যে কেনেকৈ অকণমান ল' কষ্ট প্ৰচেছত কামখিনি কৰিব পাৰি ফ্ৰেণ্ডছ আমাৰ এইখিনি উপত্যকাখিনিৰ ডিজাইনখিনি হৈ গ'ল এতিয়া আমি যিখন আকাশ বনাই থৈছিলোঁ নহয় সেইখিনি আগৰ ফালে মানে সন্মুখৰ ফালে আমি অকণমান যে খালী ঠাই এৰিছিলোঁ হাৰ্ডবৰ্ডখনৰ লগত সেইখিনি ঠাইত আমি থিয় কৰি এনেকৈ আঠা লগাই দিছোঁ এয়া আকাশখন আঠা লগাই দিয়াৰ পিছত আমাৰ এইখিনি প্ৰায় হৈয়ে গ'ল আৰু ইয়াত মাত্ৰ মাৰ্ক কৰিবলৈ নাপাহৰিব কেতিয়াও ৱাটাৰ চাইকেলৰ মানে জলচক্ৰৰ যি প্ৰধান 4টা ষ্টেপ আছে সেই প্ৰধান 4টা ষ্টেপে মই ইয়াত ডিছপ্লে কৰিছোঁ দেখুৱাইছোঁ আৰু সেইটো কাৰণে ইয়াতে কাৰ্চিন দিছোঁ এনেকুৱাকৈ এই ষ্টেপকেইটা মই আপোনালোকক কৈ দিম ইয়াত মই এনেকৈ ৱাটাৰ চাইকেল বুলি লিখি দিছোঁ আৰু পিছফালৰ এইখিনি মই তুলা ব্যৱহাৰ কৰিছোঁ দেই পানীত অকণমান তিয়াই লৈ তাৰ ওপৰত নীলা ৰং দি দিছোঁ ৰংটো বিয়পি গ'লে এনেকুৱাকৈ হৈ যায় যেনেকৈ পাহাৰৰ পৰা নদীখন নামি অহা নিচিনাকৈ গতিকে এইখিনি এনেকৈ কৰিছোঁ এইখিনি বৰষুণৰ কাৰণে আমি তলমুৱাকৈ কাৰমাৰ্ক দিছোঁ কাৰচিন দিছোঁ আৰু বাকী ষ্টেপকেইটাতো জানেই আৰু এয়া নদীত ইয়াতে আমি কালেকশ্যন বুলি যিটো ষ্টেপ থাকে সেইটো ষ্টেপ দিছোঁ নদী মানে কি বাকী যিবিলাক জলাশয় আছে চ'ৰ্চ অফ ৱাটাৰ সেই সকলোবিলাকতে পানী জমা হৈ থাকে বৰষুণৰ পানী গতিকে এইটো ষ্টেপক কালেকশ্যন বুলি কয় আৰু গতিকে ইয়াৰ পৰা নদীৰ পৰা পানীবিলাক ভাৱ হৈ উৰি যায় আৰু সকলো ঠাইৰ পৰাই নদীৰ সকলোখিনি ঠাইৰ পৰাই ভাৱ হ'ব তথাপি আমি পাৰ্টিকুলাৰ এটা ঠাইৰ পৰা দেখুৱাইছোঁ ভাৱ হোৱাটো যাতে 2-3টামান কাৰ্চিন আমি দিব পাৰোঁ আৰু বস্তুটো ইজিলি আণ্ডাৰষ্টেণ্ডেবল হয় আৰু সেইটো কাৰমাৰ্ক ওপৰলৈকে দিছিলোঁ আৰু সেই বাকীখিনি তাৰ বাকী পাৰ্টখিনি আমি আকাশৰ ফালে দেখুৱাইছোঁ কাৰণ শূন্যতেতো আমি কাৰমাৰ্ক দি দেখুৱাব নোৱাৰোঁ নহয় গতিকে সেইটো বুজি পোৱা নিচিনা নহ'ব সেইকাৰণে ইয়াতে দিছোঁ আৰু সেইটো ইভাপৰেশ্যন এইটো ষ্টেপ ইভাপৰেশ্যনৰ পৰা গৈ পিনে কণ্ডেনচেশ্যন হয় মানে তাত জমা হৈ ঘন হয় মেঘ আৰু ঘন হৈ বেছি ঘন হয় সেইটো প্ৰেচিপিটেশ্যন তাৰপিছত মানে এইটো বস্তু তললৈ নামি আহে যিটো আমি বৰষুণ বুলি কওঁ আকৌ সেয়া নদীত কালেকশ্যন হ'ব পুখুৰী হ্ৰদ সাগৰ মহাসাগৰ য'তেই নহওক কিয় সেই গোটেইবিলাক ৱাটাৰ বডি হয় আমাৰ পৃথিৱীৰ আৰু ৱাটাৰ বডিবিলাকৰ ওপৰত পানীবিলাক জমা হয় আৰু সেইটো ষ্টেপক আমি কালেকশ্যন বুলি কওঁ গতিকে এইটো অভাৰঅল আমাৰ জলচক্ৰৰ 3D মডেল অৰ্থাৎ ত্ৰিমাত্ৰিক মডেল এইটো বিভিন্ন ছায়েন্স প্ৰজেক্ট বা তেনেকুৱাবিলাকৰ ছায়েন্স এক্সিবিশ্যনবিলাকত শ্ব' কৰাৰ কাৰণে হয় আৰু
সেইটো কাৰণে এইটো বস্তু মই বনাইছোঁ গতিকে আপোনালোকে এনেকৈ ধুনীয়াকৈ বনাব পাৰিব মই আশা কৰোঁ যে খুব ধুনীয়াকৈ আইডিয়া পাইছে আপোনালোকে কেনেকৈ বনাব পাৰি ঘৰতে আৰু ভালো লাগে বনাই মোৰ আচলতে এইবিলাক কৰাত অকণমান ৰাপ আছে সেইটো কাৰণে মই নিজেই বনালোঁ গতিকে ল'ৰা ছোৱালীয়ে অকণমান হেল্প কৰি দিছে এইবিলাক কটা কালাৰ কৰা এইবিলাকত হেল্প কৰি দিছে ফাইনেলি জলচক্ৰৰ মডেলটো আমাৰ বনোৱা হৈ গ'ল ফ্ৰেণ্ডছ আৰু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিলোঁ আৰু আশা কৰোঁ আপোনালোকে চাই খুবেই ভাল পাইছে আৰু আইডিয়া পাইছে ধন্যবাদ